Hello students, welcome to my class. Aji ami third sem or jukhon genetics paper ase hei paper kon start koribo goisu aru tare ami prothom unit to aji start korim. Prothom unit ase tumalokor Mendelian genetics and its extension. Mendelian genetics mane ki aru tare belek belek kino variation hobo pare tare bikhoye ami unit 1 ot poribole chesta korim. Bola video to start koru. এতিয়া মেন্ডেলৰ বিষয়ে আমি অলপ হিষ্ট্ৰি জানিব লাগিব মেন্ডেল কোন আছিল তেওঁ আছিল এজন অষ্ট্ৰিয়ান মংক আৰু তেওঁক আমি ফাদাৰ অফ জেনেটিক্স হিচাপেও কনসিডার কৰো কিয় কনসিডার কৰো ফাদাৰ অফ জেনেটিক্সৰ জেনেটিক্স বুলি কাৰণ তেওঁ আমাৰ যোনটো জেনেটিক্সৰ সাবজেক্টটো সেই জেনেটিক্স সাবজেক্টৰ তেওঁ ফাউণ্ডেশ্যনটো লে কৰিছিল আৰু সেই ফাউণ্ডেশ্যনৰ কাৰণে তেওঁ তিনটা লজ বা প্রিন্সিপলস দিছিলে সেই প্রিন্সিপলস কিনিক আমি কও প্রিন্সিপল অফ ইনহেরিটেন্স আর সেই প্রিন্সিপল অফ ইনহেরিটেন্সৰ বিষয়ে তোমালকে আজি ভিডিওটোত পঢ়িবলে পাবা সোয়া মেন্ডেলৰ বিষয়ে আমি যদি হিষ্ট্ৰিৰ কথা কও মেন্ডেল জন্ম হৈছিল জুলাই 28 তেওঁ ষ্টাডি কমপ্লিট কৰিছিল 1854ত আৰু ষ্টাডি কমপ্লিট কৰাৰ পিছত তেওঁ বিয়া বাৰু নাপাতি পেলাই তেওঁ কি কৰিছিল এটা মনেষ্ট্ৰিত তেওঁ মংক হিচাপে কাম কৰিছিলে তেওঁ বেসিক্যালি টিচিং কৰিছিলে সেই মনেষ্ট্ৰিত হলে আৰু সেই মনেষ্ট্ৰিতে যোনখন বাগান আছিলে যত নেকি শাক সবজি তেওঁলোকে ৰুয়ে বা খাব কাৰণে তেওঁলোকে যোনবিলাক নৰ্মেলি ঘৰত আমাৰ বাগান থাকে তেনেকে সেই বাগানত শাক সবজি লগাইছিলে সেই শাক সবজি ভিতৰত মেন্ডেলে কি কৰিছিলে মটৰ মাহু খেতি কৰিছিলে আৰু মটৰ মাহতে তেওঁ নিজৰ 8 বছৰ 8 ইয়াৰ্স 1856 পা 1863 লৈকে মটৰ মাহৰ ওপৰত ৰিসার্চ কৰি পেলাই আমাৰ এই জেনেটিক্সৰ যোন তিনিটা ল সেই লকিটা দিছিলে তেওঁ যোন এক্সপেৰিমেণ্টৰ যোনবিলাক ৰিজাল্টছ সেই ৰিজাল্টছবিলাক তেওঁ এখন লোকেল নিউজপেপাৰ অষ্ট্ৰিয়াৰে তাতে তেওঁ পাব্লিছ কৰিছিলে যাক নেকি তেওঁ নাম দিছিলে এক্সপেৰিমেণ্টছ অন প্লাণ্ট হাইব্ৰিডছ কিন্তু তেওঁ সেই পাব্লিছিঙৰ পৰা ইমান এটা ৰিকগনিশ্যন নেপালে আৰু তেওঁ ফাইনেলি মৰি তেওঁ ঢুকালে কেতিয়া জানুৱাৰী 6 1884ত তেওঁ ঢুকাই থাকিলে তেওঁ ঢুকোৱাৰ পিছত ইন 1900 তিনিজন চাইণ্টিষ্ট আছিলে বেলেগ হিউগো ডি ব্ৰাইচ কাৰ্ল কৰেন্স আৰু এৰিক এই তিনিজন চাইণ্টিষ্টে মেণ্ডেলৰ যোনখিনি ৱৰ্ক সেইখিনি ৰেপ্লিকেট কৰি পাইছিল যে বা মেণ্ডেল দেখোন বহুত মানে ইম্পৰ্টেণ্ট লছ কিছুমান জেনেটিক্সৰ কাৰণে দি গ'ল আৰু ফাইনেলি এই তিনিজন চাইণ্টিষ্টেহে মেণ্ডেলক কি ৰিকগনিশ্যন দিছিলে তেওঁক ক্ৰেডিট দিছিলে আৰু আমি আজি তেওঁক ফাদাৰ অফ জেনেটিক্স হিচাপে কনচিডাৰ কৰোঁ এতিয়া মেণ্ডেলে এই লকিটা কেনেকৈ দিছিলে আৰু পি প্লাণ্টত কেনেকৈ তেওঁ এক্সপেৰিমেণ্টবিলাক চলাইছিলে সেই বিষয়ে আমি পঢ়োবলা এতিয়া প্ৰথম কথা হ'ল মেণ্ডেলে পি প্লাণ্টডালনো কিয় ছিলেক্ট কৰিছিলে পি প্লাণ্টডাল ছিলেক্ট কৰাৰ কিছুমান বিশিষ্ট কাৰণ আছিলে প্ৰথম কথা হ'ল পি প্লাণ্টৰ শ্বৰ্ট লাইফ চাইকেল তেওঁ সোনকালে সোনকালে জেনেৰেশ্যনছবিলাক পাইছিলে প্ৰথম জেনেৰেশ্যন ছেকেণ্ড জেনেৰেশ্যন যি নেকি তেওঁৰ ষ্টাডিৰ কাৰণে লাগতিয়াল হৈছিলে সেই জেনেৰেশ্যন টাইমটো খুব কম আছিলে কিহৰ কাৰণে কাৰণ শ্বৰ্ট লাইফ চাইকেল নেক্সট তেওঁ দেখিছিলে যে পি প্লাণ্টৰ যোনবিলাক কেৰেক্টাৰ্ছ সেইবিলাক বিৰাট কণ্ট্ৰাষ্টিং যোনবিলাক পি প্লাণ্ট ওখ সেইবিলাক ওখয়ে আৰু যোনবিলাক চাপৰ সেইবিলাক চাপৰ তেওঁ এই প্লাণ্টবিলাকৰ মাজত কিছুমান মজলীয়া হাইটৰ প্লাণ্ট নাছিলে মানে ওখ ওখ চাপৰ চাপৰ যোনবিলাক ফ্লাৱাৰ ভায়লেট সেইবিলাক ভায়লেট যোনবিলাক হোৱাইট হোৱাইট মজলীয়া একো কালাৰ নাছিলে তেনেকৈ এই ষ্টাডি কৰি তেওঁ মটৰ মাহত পাইছিলে বেলেগ বেলেগ কেৰেক্টাৰ্ছ আৰু সেই কেৰেক্টাৰ্ছৰ ভিতৰত ফাইনেলি তেওঁ 7টা ডিফাৰেণ্ট কেৰেক্টাৰ্ছ চুজ কৰিছিলে 7টা ডিফাৰেণ্ট কেৰেক্টাৰ্ছ তোমালোকক ইয়াত দিয়া আছে চোৱা শ্বিট শ্বেপৰ ভিতৰত ৰাউণ্ড আৰু ৰিংকলটো তেওঁ চুজ কৰিছিলে ৰাউণ্ডটো হ'ল ডমিনেণ্ট ট্ৰেট আৰু ৰিচেচিভটো হ'ল ৰিংকলড ৰিংকলটো হ'ল ৰিচেচিভ ট্ৰেট এতিয়া ডমিনেণ্ট কি ৰিচেচিভ কি তোমালোকে বুজি পাবা অলপ সময়ৰ পিছতে এতিয়া তেওঁ কেৰেক্টাৰকেইটা চোৱা কি কি চুজ কৰিলে শ্বিট শ্বেপ শ্বিট কালাৰ ফ্লাৱাৰ কালাৰ পট শ্বেপ পট কালাৰ ফ্লাৱাৰ পজিশ্যন আৰু হাইট অফ দ্য প্লাণ্ট টল নে ডোৱাৰ্ফ এই 7টা তেওঁ কেৰেক্টাৰ বাছি ল'লে ফাইনেলি ষ্টাডি কৰিবলৈ নেক্সট চোৱা প্ৰডিউচ লাৰ্জ নাম্বাৰ অফ ছিডছ এই পি প্লাণ্টে মানে বহুত এগালো ছিড প্ৰডিউচ কৰি দিয়ে আৰু
বেশি সিডস মানে কি স্যাম্পল সাইজ বহুত পাই যায় মেন্ডেলে স্টাডি করবলে সহজ হয়ে যায় স্টাডি করবলে হয় স্যাম্পল সাইজ বেশি মানে গবেষণা করবলে রিজাল্টসবিল বহুত এগালো এগালো পোৱা যায় কিছু ভুল হলেও আকো নেক্সট জেনারেশন এগালো সিডস প্রডিউস করব ক্যালকুলেশনের কারণে সহজ হয় স্টাডির কারণে সহজ হয়ে যায় সেল ফার্টিলাইজেশন অ্যান্ড ক্রস ফার্টিলাইজেশন ওয়াজ ইজি যোনটো নেকি মেন্ডেলর এক্সপেরিমেন্টের কারণে ক্রসিংটো বিরাটেই ইম্পর্টেন্ট আসলে সেল ফার্টিলাইজেশন আর ক্রস ফার্টিলাইজেশন বিরাটেই ইম্পর্টেন্ট আসলে সেই সেল ফার্টিলাইজেশন আর ক্রস বিরাটেই ইজি ফ্লাওয়ারবিল হ্যান্ডেল করবলে খুব সহজ ইজি টু হ্যান্ডেল আর সালে গ্রোও হয় যেহেতু মটর মাহ খেতে করেই আসলে সহজ হয়ে গেছিল কারণে তো এইকটা কারণ হল কিয় পি প্লান্টাল প্রথমতে বাছনি করে ললে আর একটা প্রশ্ন তোমালকর আহিব পারে যে মেন্ডেলে ইমান কাম করা পিছতো ইমান এটা ইম্পর্টেন্ট লজ বা প্রিন্সিপাল দিয়া পিছতো জেনেটিক্সত ইমান রিকগনিশন নেপাইছিলে কিয় কারণ আগর দিনত যে আমার এতিয়া ইন্টারনেট আছে বা মিডিয়া যেনেকে আছে তেনেকুৱা নাছিলে এই মেন্ডেলে মানে ইমান পাব্লিসিটি কৰিবও জানা নাছিলে আৰু ৰিকগনিশ্যন নাপাইছিলে বহুত বেলেগ বেলেগ কাৰণতো তেওঁ মেথছ ইউজ কৰিছিলে ষ্টেটিষ্টিক্স ইউজ কৰিছিলে তেওঁৰ গৱেষণাৰ কাৰণে যি নেকি এই বেলেগ বেলেগ চাইণ্টিষ্টবিলাকে পচন্দ কৰা নাছিলে যে জেনেটিক্সতনো মেথছ কিয় ইউজ কৰিব লাগে কিন্তু কিমান ইম্পৰ্টেণ্ট হয় মেথছৰ বা ষ্টেটিষ্টিক্সৰ এপ্লিকেশ্যন আমি লাহে লাহে পিছলেহে গম পাবলৈ ধৰিলোঁ আৰু মেন্ডেলে কিমান সঠিকভাৱে ৰিজাল্টবিলাক দিছিলে পিছতহে চাইণ্টিষ্টবিলাকে অনুভৱ কৰিব পাৰিলে তো বোলা আমি এতিয়া এক্সপেৰিমেণ্টখিনি চাওঁ কেনেকৈ কি হৈছিলে মেন্ডেলে তিনিটা ল দিছিলে কি কি ল আছিলে সেইকেইটা ল অফ ডমিনেন্স ল অফ ছিগ্ৰিগেশ্যন আৰু ল অফ ইণ্ডিপেণ্ডেণ্ট এছৰ্টমেণ্ট লকেইটাতো আমি বিষয়ে জানিমেই ভালকৈ প্ৰথমতে জানি লোৱা যে ল অফ ডমিনেন্স আৰু ল অফ ছিগ্ৰিগেশ্যন তেওঁ মনো হাইব্ৰিড ক্ৰছ কৰি দিছিলে মনো হাইব্ৰিড ক্ৰছ তেওঁ মনো হাইব্ৰিড ক্ৰছ কৰাৰ পিছত এই প্ৰথম দুটা ল দিছিলে আৰু থাৰ্ড লটো তেওঁ দিছিলে আফটাৰ ডাই হাইব্ৰিড ক্ৰছ ডাই হাইব্ৰিড ক্ৰছ এতিয়া ডাই হাইব্ৰিড ক্ৰছ কি বা মনো হাইব্ৰিড ক্ৰছ কি মনো হাইব্ৰিড ক্ৰছ হ'ল যেতিয়া মেণ্ডেলে এটা সময়ত অকল এটা কেৰেক্টাৰহে কনচিডাৰ কৰি তেওঁৰ গৱেষণাটো কৰিছিলে বা এক্সপেৰিমেণ্টটো ছেট আপ কৰিছিলে সেইটো কওঁ আমি মনো হাইব্ৰিড ক্ৰছ ডাই হাইব্ৰিড ক্ৰছ মানে কি এটা সময়ত তেওঁ দুটা কেৰেক্টাৰ কনচিডাৰ কৰি তেওঁ এক্সপেৰিমেণ্টটো ছেট আপ কৰিছিলে সেইটো কওঁ আমি ডাই হাইব্ৰিড ক্ৰছ এতিয়া প্ৰথমতে আমি চাম মনো হাইব্ৰিড ক্ৰছ তাৰপিছত আমি চাম ডাই হাইব্ৰিড ক্ৰছ প্ৰথমতে চাওঁ আমি মনো হাইব্ৰিড ক্ৰছ ইয়াত লিখি লওঁ মনো হাইব্ৰিড ক্ৰছ মনো হাইব্ৰিড ক্ৰছৰ কাৰণে তেওঁ দুডাল প্লাণ্ট ল'লে এডাল টল প্লাণ্ট আৰু এডাল শ্বৰ্ট প্লাণ্ট এডাল পি ওৱান এডাল পি টু পেৰেণ্ট ওৱান আৰু পেৰেণ্ট টু ঠিক আছে এতিয়া মেণ্ডেলে কি কৰিলে নিজৰ সুবিধাৰ কাৰণে এই তল প্লাণ্টডালক নামাকৰণ কৰিলে কেপিটেল টি আৰু কেপিটেল টি এডি আৰু স্মল প্লাণ্টডাল যোনডাল ড্ৱাৰ্ফ প্লাণ্ট সেইডালক নামাকৰণ কৰিলে স্মল টি ডি তেওঁ ক'লে যে তল প্লাণ্টডাল এটা ফেক্টৰৰে বনিছে যোনটো নেকি কেপিটেল টি কেপিটেল ডি আৰু এই ফেক্টৰ্ছবিলাক সদায় পেৰত থাকে এইবিলাক হ'ল ফেক্টৰ্ছ আগতে জিনছ এইবিলাকৰ নাম নাছিলে তেওঁ কৈছিলে যে কিছুমান ফেক্টৰ্ছৰে এই তল প্লাণ্টডাল বনিছে আৰু এই স্মল প্লাণ্টডালো তেনেকৈ বেলেগ ফেক্টৰ্ছে বনিছে ফেক্টৰকেইটা নাম দিলে কেপিটেল টি তল প্লাণ্টৰ কাৰণে স্মল টি ড্ৱাৰ্ফ প্লাণ্টডালৰ কাৰণে এতিয়া চোৱা তেওঁ ক্ৰছটো কেনেকৈ কৰিব এতিয়া এই দুইটাৰ মাজত তেওঁ ক্ৰছ কৰিব লাগে কেনেকৈ ক্ৰছ কৰিব চোৱা এই তল প্লাণ্টডালত যোনটো ফ্লাৱাৰ আছে এই ফ্লাৱাৰত মেল পাৰ্টো আছে ফিমেল পাৰ্টো আছে অভাম আছে আৰু পলেনচ আছে পলেনচবিলাক মেল ৰিপ্ৰডাক্টিভ পাৰ্ট তেওঁ পলেনচবিলাক আঁতৰাই দিলে আঁতৰাই কিয় দিলে নহ'লে এই পলেনচবিলাক এই ফ্লাৱাৰডালতে পৰি পেলাই কি হ'ব ছেল্ফ ফাৰ্টিলাইজ হৈ যাব আমাক ছেল্ফ ফাৰ্টিলাইজেশ্যন লাগে নেকি আমাক ছেল্ফ ফাৰ্টিলাইজেশ্যন নালাগে আমাক লাগে ক্ৰছ ফাৰ্টিলাইজেশ্যন তেওঁ কি কৰিলে এই পলেনচবিলাক আঁতৰাই দিলে আৰু এই ফ্লাৱাৰটো কভাৰ কৰি দিলে কেতিয়া মেচিয়ৰ নোহোৱা আগতে এতিয়া যেতিয়া এই ফ্লাৱাৰটো মেচিয়ৰ হ'ল তেওঁ কি কৰিলে বেলেগ পলেনচ যি নেকি শ্বৰ্ট প্লাণ্টত
pollens asile ei pollens bilak teo loi pela ki korile manually ei flower to fertilize korile etia after fertilization jetia ei flower to pa seed bonile ei seed bilak bonise ei bilak seed bonise aru ei seed bilak teo matit logaile aru teo ki pale f1 generation mane first generation etia so f1 generation jetia bonibo f1 generation keneke bonibo ei plant dale jetia gametes bonabo gametes keneke bonai birat easy ei juntu tt ase he tt tu ami bhag koi dim homane keneke bhag koi dim so capital d capital t ase yat gamete bono homot capital d epine jaboge capital d epine jaboge similarly small t ase gamete bono homot eta t small t enake etia a kitar majot ki hoise cross kene kaise swa etu majot etu logot etu cross hoise capital d small t etu logot etu cross hoise capital d small t etu logot etu cross hoise capital d small t etu logot etu cross hoise capital t small t e kita g kita plant bolise bas f1 generation jiman kita plant bolise teo dekhile je all plants tall teo asorit hol kyo asorit hol teo tu tall plant dal logot sapor gos edalu cross korisile kintu sapor gos edalu nobonil je yat f1 generation kyo এই রিজাল্ট দেখি তেও এটা ল দিলে যে ল অফ ডমিনেন্স মানে জুনটো টল প্লান্টসৰ ফ্যাক্টৰছ বিলাক আমি যে পাইছিলোঁ ফ্যাক্টৰছ খিনি তেও কলে যে টল প্লান্টসৰ ফ্যাক্টৰছে শর্ট প্লান্টৰ জুনবিলাক ফ্যাক্টৰছ হেবিলাকক ডমিনেন্ট কৰি দিলে মানে প্ৰভাৱ পেলাবলৈ নিদিলে আৰু এই শর্ট প্লান্টৰ জুনবিলাক ফ্যাক্টৰছে হেবিলাক ৰিসেসিভ হিচাপে কাম কৰিলে মানে বিলুপ লুকাই থাকিলে ফার্স্ট জেনারেশনত লুকাই গল তেও কলে যে ফার্স্ট জেনারেশনত কিছুমান ফ্যাক্টরসে ডমিনেন্ট হিসাবে কাম করে আর কিছুমান ফ্যাক্টরসে রিসেসিভ হিসাবে কাম করে আর সেই কারণে আমি পালো যে গুটে কিটা প্লান্ট যেহেতু ইয়াত ক্যাপিটাল টি ডমিনেন্ট হয়ে আছে গুটে কিটা এফ1 জেনারেশনের প্লান্টে টল হব ইয়াত এটাও শর্ট প্লান্ট আমি নাপাও ক্যাপিটাল টি ডমিনেন্ট স্মল টিটো বিলুপ্তি হৈ আছে লুকাই আছে এতিয়া তেওঁ কি কৰিলে ছেকেণ্ড জেনেৰেশ্যনত কি কৰিলে এই এফ1 জেনেৰেশ্যনৰ এটা প্লান্ট ল'লে ধৰি লোৱা এইটো প্লান্টে ল'লে কেপিটেল টি স্মল টি আৰু ইয়াক চেল্ফ ফাৰ্টিলাইজ কৰিলে এতিয়া চেল্ফ ফাৰ্টিলাইজ কৰিছে নিজৰ লগতে নিজকে ফাৰ্টিলাইজ কৰিছে তেতিয়া কি হ'ব চেল্ফ ফাৰ্টিলাইজেশ্যন মানে কি টি টি ক্ৰছ উইথ কেপিটেল টি স্মল টি একেধৰণৰ এইটো কি F2 generation. এতিয়া F2 generation কি হ'ব যেতিয়া গেমেট ফৰ্মেশ্যন হ'ব চোৱা কেনেকুৱা হ'ব ইয়াক তোমাৰ গেমেট ফৰ্মেশ্যন কৰোৱা কেপিটেল টি স্মল টি F2 generation আমি এটা কি পাম F2 generation কি পাম আমি ক্ৰছ কিনি চোৱা কেনেকৈ হ'ব কেপিটেল টি লগত কেপিটেল টি এইটো কেপিটেল টি লগত এইটো স্মল টি কেপিটেল টি স্মল টি এইটো স্মল টি লগত এইটো কেপিটেল টি স্মল টি এইটো কেপিটেল স্মল টি লগত এইটো স্মল টি F2 জেনেৰেশ্যনত আমি কি পালোঁ যে এইটো কেপিটেল টি টল প্লান্ট হ'ব এইটো কেপিটেল টি স্মল টি টল এইটো কেপিটেল টি স্মল টি টল কিন্তু ইয়াৰ এটা স্মল টি আছে এইটো মানে শ্বৰ্ট প্লান্ট হ'ব এতিয়া আমি টল প্লান্ট কেইটা পালোঁ তিনিটা আৰু শ্বৰ্ট প্লান্ট পালোঁ এটা 3:1 ৰেচিঅ' ইয়াৰ যোনটো ফিনোটাইপিক ৰেচিঅ' হ'ব ইন F2 জেনেৰেশ্যন আমি পাম 3:1 ইয়াৰ জিনোটাইপিক ৰেচিঅ'টো যদি চোৱা জিনোটাইপ মানে কি ভিতৰী জেনেটিক মেকআপটো কেনেকুৱা প্ৰথমটোত কেপিটেল টি 1 এই দুটা কেপিটেল টি স্মল টি আছে
2 small d small d keta paisu ami 1 etu hol genotypic ratio phenotypic mane ki dekhibole kenuka hobo aru genotypic mane ki asolote dekhibole je noho kyo tar bhitorot genetic makeup tu kenuka ami genetic makeup tu kenuka raisu prothom tt dekhisu eta capital t small t dekhisu duta aru small t dekhisu eta genotypic ratio tu olop belek এতি আমি কি পালো এই মনোহাইব্রিড ক্রসৰ পৰা আমি ইয়াত দুটা ল দেখিবলৈ পালো এটা ল কি ল অফ ডমিনেন্ট যত নেকি এটা ফেক্টৰছে আনটো ফেক্টৰছক ডমিনেন্ট কৰি ৰাখিছে আৰু ইটো ফেক্টৰ ৰিসেসিভ ৰূপে আছে বিলুপ্তিত হৈ আছে F1 জেনারেশন কিন্তু তেওঁ দেখা দিছে সেই ফেক্টৰছ বিলাক আকো কি হত F2 জেনারেশনতহে আকো হেতে নিজকে দেখা দিব পাৰে যেতিয়া ডমিনেন্ট জিনটো বা ডমিনেন্ট ফেক্টৰছটো নাথাকে হয় না Next, I mean law of segregation. The law of segregation means that is a pithoki koron hoise je eta logot eta gamete formation of capital D jeti asle heta jetia gamete formation of time ahibo reproduction or homoyot jetia plant blank mature hobo tetia gamete formation koribo hei formation korute protective factors etar pra antu pithoki koron hoi jabo pithok hoi jabo aro hetuke ko ami law of segregation ami duta law palu law of dominance and law of segregation law of independent assortment ami next class ot porim ঠিক আছে ভিডিওটো যদি ভাল পাইছা প্লিজ লাইক এন্ড শেয়ার কৰিবা আৰু চেনেলটো যদি নতুন আহিছা প্লিজ সাবস্ক্রাইব দা চেনেল থ্যাংক ইউ সো মাচ ফর ওয়াচিং দা ভিডিও